আজিলৈছিলোঁ ইম্পৰ্টেণ্ট টপিক আজিৰ টপিকটো হৈছে যে তোমালোকে হয়তো জানা যে আগন্তুক শিক্ষাবৰ্ষৰ পৰা কি হ'ব আমাৰ যোনটো গ্ৰেজুৱেশ্যন আছে গ্ৰেজুৱেশ্যনৰ ডিগ্ৰী ত' সেই ডিগ্ৰী ক'ৰ্চটোতে কি হ'ব ফ'ৰ ইয়েৰ হ'ব আগতে আমি কৰিছিলোঁ কিমান থ্ৰী ইয়েৰ্ছত কৰিছিলোঁ এতিয়া আমি কৰিব লাগিব ফ'ৰ ইয়েৰ্ছ এতিয়া প্ৰশ্ন হ'ল যে আমাৰ ওৱান ইয়েৰ বেছিকৈ কিয় দিলে আমাৰ বেছিকৈ পঢ়ি মানে ওৱান ইয়েৰ আমাৰ লছ কৰিব নেকি এই ক'ৰ্চটোৱে এই ডিগ্ৰী ক'ৰ্চটো যোনটো আমাৰ থ্ৰী ইয়েৰ্ছ আছে এতিয়া ফ'ৰ ইয়াৰ্ছ ফ'ৰ ইয়াৰ্ছ আমাৰ লাগিব গতিকে আমাৰ ওৱান ইয়েৰ্ছ কিয় লছ কৰাব বিচাৰিছে আমাৰ শিক শিক্ষা বিভাগে আমাক কিয় ওৱান ইয়েৰ লছ কৰিব বিচাৰিছে ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব সকলোৰে বাবে পেৰেণ্টছৰ কাৰণে ষ্টুডেণ্টছৰ কাৰণে যিসকল এইবাৰ হায়াৰ ছেকেণ্ডেৰী দিছে তেওঁলোকৰ কাৰণে আৰু যিসকলে আগন্তুক সময়ত সময়ত যেতিয়াই নিদিয়ে কিয় তেওঁলোকৰ কাৰণে সেই ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব তেন্তে চাই যোৱা এই ভিডিঅ'টো প্ৰথমতে ডিছকাছ কৰিম যে এই থ্ৰী ইয়েৰ টু ফ'ৰ ইয়েৰ কিয় কৰিলে এই থ্ৰী ইয়েৰ টু ফ'ৰ ইয়েৰ কৰাৰ বহুতো প্ৰফিট আছে একচুৱেলি লছ নাই থ্ৰী ইয়াৰ টু যে ফ'ৰ ইয়েৰ কৰিছে সেইটো আমাৰ টাইমটো বচাবলৈ কৰিছে আগতে যদি আমি পি এইচ ডি কৰিবলগীয়া হয় তেতিয়া আমি কি কৰোঁ এতিয়া ধৰি লওক মই মই পি এইচ ডি কৰিম তো মোৰ ধৰা মই বি এছ চি কৰিলোঁ বি এছ চি কৰাৰ পিছত মই আকৌ কৰিব লাগিব এম এছ চি তাৰপিছত কৰিব লাগিব এম ফিল তাৰপিছত মই পি এইচ ডি ডিগ্ৰীটো লাভ কৰিম কিন্তু এতিয়া কথাটো হ'ল এতিয়া কি হ'ব আমাৰ যিসকলে ফ'ৰ ইয়েৰ ডিগ্ৰী ক'ৰ্চটো কৰিব সেই কৰ্চটো কৰাৰ লগে লগে তেওঁলোকে ফ'ৰ ইয়েৰ পিছতে তেওঁলোকে কৰিব পাৰিব পি এইচ ডি কিমান সুবিধা দিলে তো আমি আগতে কৰিছিলোঁ কি বি এছ চি এম এছ চি এম ফিল তাৰপিছত আমি পি এইচ ডি পাইছিলোঁ পি এইচ ডি কৰিবলৈ পাইছিলোঁ নেট ছেলেট দিবলৈ পাইছিলোঁ কিন্তু এতিয়া আমি ফ'ৰ ইয়েৰ যোনটো কৰ্চ আছে সেইটো কৰি পেলাই আমি ডাইৰেক্টলি নেট ছেলেট দিব পাৰিম আমি পি এইচ ডি ডিগ্ৰী লাভ কৰিব পাৰিম কথাটো হ'ল এই যে ফ'ৰ ইয়েৰ ডিগ্ৰী কৰাটো কিন্তু সুবিধা সকলোৱে নাপায় সুবিধাত সেই ছাত্ৰ ছাত্ৰীসকলে পাব যিসকলৰ থাৰ্ড ইয়াৰলৈকে তেওঁলোকৰ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট থাকিব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট বা তাতকৈ ওপৰত যিসকলে থাকিব তেওঁলোকে ফ'ৰ্থ ইয়েৰ ডিগ্ৰীটো পঢ়িব পাৰিব মানে ফ'ৰ্থ ইয়েৰ ডিগ্ৰীটো ডিগ্ৰী ক'ৰ্চটো পঢ়িব পাৰিব মানে চাৰি বছৰলৈকে আৰু যিসকলে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট নাই তেওঁলোকৰ তিনিবছৰতে শেষ হ'ব কিন্তু আৰু এটা কথা কৈছ যে যিসকলে ধৰা ছেভেণ্টি ফাইভ পাৰ্চেণ্ট হয়তো কাৰোবাৰ থাৰ্ড ইয়াৰ পিছত নহ'বও পাৰে তো তেওঁলোকে কি কৰিব লাগিব তেওঁলোকো পি এইচ ডি কৰিব পাৰিব তেওঁলোকে কিন্তু এতিয়া যিটো ছিষ্টেমত আছে লাইক বি এছ চি বি এ বা বি কমৰ পিছত তেওঁলোকে আকৌ এম কম এম এছ চি বা এম এ কৰিব লাগিব তাৰপিছত এম ফিল তাৰপিছত পি এইচ ডি কৰিব লাগিব তো তেনেধৰণেও তেওঁলোকে কৰিব পাৰিব কিন্তু যিসকলে ধৰা ছেভেণ্টি ফাইভ পাৰ্চেণ্ট থাকিব তেওঁলোকৰ সেইটো এডভানটেজ থাকিব যে তেওঁলোকে মানে মই ক'লোৱেই অলৰেডি যে তেওঁলোকে এইধৰণে মানে এইখিনি নকৰিলেও চলি যাব তেওঁলোকৰ তেওঁলোকে ডাইৰেক্ট পি এইচ ডিলৈ কৰিব পাৰিব তো গতিকে চাৰি বছৰ পঢ়াটো যে আমাৰ এক্সট্ৰা বোজা তেনেকুৱা নহয় ৰিডিউচ কৰিবলৈ বোজাটো ৰিডিউচ কৰিবলৈ সেইটো চাৰি বছৰ কৰা হৈছে এতিয়া কথাটো হ'ল যে আগতে কি আছিলে আগতে আমাৰ কি আছিলে আমি যদি ধৰা কোনোবাই এবছৰ বি এ পঢ়িছে বা দুটা ছেমিষ্টাৰ পঢ়িছে এটা ছেমিষ্টাৰ পঢ়িছে বা তিনিটা বা চিটা পঢ়িছে ধৰা ফাৰ্ষ্ট ইয়েৰ পঢ়িলে ফাৰ্ষ্ট ইয়েৰ পঢ়িলে ছেকেণ্ড ইয়েৰ পঢ়িলে বি এ ফাৰ্ষ্ট ইয়েৰ পঢ়িলে বি এ ছেকেণ্ড ইয়েৰ পঢ়িলে আৰু নকঢ়া হৈ গ'ল বা কোনোবা বি এ ফাৰ্ষ্ট ইয়েৰ পঢ়িলে নপঢ়া হৈ গ'ল তেওঁলোকৰ কিন্তু চাৰ্টিফিকেটৰ ভেল্যু নাথাকে তেওঁলোকৰ সৈতে ধৰা বি এছ চি ফাৰ্ষ্ট ইয়েৰ কৰিছে তেওঁলোকৰ কিন্তু কোনো চাৰ্টিফিকেট ভেলু নাই তেওঁলোকক কি বুলি ক'ব হায়াৰ ছেকেণ্ডেৰী পাছ বুলি কোৱা হ'ব কিন্তু এতিয়া এতিয়া অকণ বেলেগ ধৰণৰ হ'ব এতিয়া কেনেকুৱা হ'ব তোমালোকৰ যে আগতে আমাৰ কি আছিলে অকলৰেডি ক'লোৱেই যে আমি যদি বি এ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ পঢ়োঁ আমাৰ হায়াৰ ছেকেণ্ডেৰী পাছ বুলি কোৱা হয় হয়নে এতিয়া কি কৰা হ'ব এতিয়া যদি কোনোবাই এবছৰ কৰিছে বি এ বি এবছৰ কৰাৰ লগে লগে তেওঁলোকক এখন যেতিয়া তেওঁলোকে ধৰা আৰু নপঢ়োঁ বুলি ভাবে তেতিয়া তেওঁলোকক এখন চাৰ্টিফিকেট দিয়া হ'ব মানে এনেও দিয়া হ'ব নৰ্মেলি দিয়া হ'ব চাৰ্টিফিকেট এখন তো তেওঁলোকৰ কি থাকিব এবছৰ পৰা এখন চাৰ্টিফিকেট তেওঁলোকৰ হাতত থাকিব এতিয়া যিসকলে দুবছৰ পঢ়িব দুবছৰ পঢ়াসকলৰ লাগে তেওঁলোকৰ বাবে দিয়া হ'ব এখন ডিপ্ল'মা তেওঁলোকৰ বাবে দিয়া হ'ব এখন ডিপ্ল'মা থাৰ্ড ইয়েৰ যিসকলে কমপ্লিট কৰিব তেওঁলোকক দিয়া হ'ব ডিগ্ৰী তেওঁলোকৰ বি এ ডিগ্ৰী বা বি এছ চি ডিগ্ৰী তেওঁলোকৰ দিয়া হ'ব এতিয়া কথাটো হ'লে ফ'ৰ্থ ইয়েৰ কৰাসকলক কি দিয়া হ'ব ফ'ৰ্থ ইয়েৰ কৰাসকলক দিয়া হ'ব তেওঁলোকৰ বি এ বি এছ চি উইথ অনাৰ্ছ অকল ডিগ্ৰী মানে যদি থাৰ্ড ইয়েৰলৈকে পঢ়ে তেওঁলোকে কি ক'ব এটা ডিগ্ৰী পাব কিন্তু যেতিয়া তেওঁলোকৰ মানে ফৰ্থ ইয়েৰ তেওঁলোকে কমপ্লিট কৰিব তেওঁলোকৰ সেইটো ডিগ্ৰীৰ নাম হ'ব কি আমাৰ ডিগ্ৰী উইথ অনাৰ্ছ তেনেকৈ চাৰি বছৰ কমপ্লিট হ'ব আৰু এটা সুবিধা ইয়াত কওঁ আৰু এটা সুবিধা হৈছে যে কোনোবাই ধৰা এতিয়া কোনোবা সমস্যাৰ কাৰণে ফাৰ্ষ্ট ইয়েৰতে ফাৰ্ষ্ট ইয়েৰতে তেওঁলোকে এৰিবলগীয়া হৈছে বি এ ফাৰ্ষ্ট ইয়েৰতে তেওঁ ভাবিছে যে মই আৰু পঢ়িব নোৱাৰিম তেওঁলোকৰ চাৰ্টিফিকেটখন দিয়া হ'ব সেই যে ফাৰ্ষ্ট ইয়েৰলৈকে যে পঢ়িলে তেওঁলোকৰ এটা মাৰ্কছ কেডিট হৈ থাকিব মাৰ্কছ এটা কেৰিট হৈ থাকিব সেইটো লাইভ থাকি যাব তেওঁলোকৰ তেওঁলোকে যদি বিচাৰে যে মই আকৌ পিছত পঢ়িম এবছৰ বা দুবছৰ পঢ়িম সেইটো পিছত কণ্ডিশ্যনটো কলেজ ওৱাইত যাব বা কেইবছৰ পিছত তেওঁলোকে ডি এডমিশ্যন সেইদিনা কেইবছৰ মানে হয়তো এটা হেৰি থাকিব পাৰে যে পাঁচ বছৰলৈকে তেওঁ মানে বি এ কমপ্লিট কৰাৰ পিছত তেওঁ পাঁচ বছৰলৈকে তেওঁ এডমিশ্যন লৈ থাকিব পাৰিব তেনেকুৱা হ'ব পাৰে সেইটো মই গম নাপাওঁ তো কেনেকুৱা হ'ব বস্তুবিলাক যে ধৰা এবছৰ পঢ়িবলৈ কোনোবা এজন ওলাই গ'ল ওলাই যোৱাৰ পিছতে তেওঁ আকৌ পিছত আকৌ ইচ্ছা কৰি তেওঁ আকৌ নাম লগাই তেওঁ সেই ডিগ্ৰী কমপ্লিট কৰিব পাৰিব মার্কসবিল ক্রেডিটতে থাকি ধর এার্টিফিক্ষন ভ্যালু নাইকিয়া গল গেলো না হয় যখন সার্টিফিকেট দিব তাতে কি থাকিব সেই মার্ক্স ক্রেডিট হৈ থাকিব আর নেক্সট ইয়ার ধরা এটা বি এর কিবাটা মার্কস ক্রেডিট হৈ থাকিলে আকো সেকেন্ড ইয়ার যেতে দিলে সেই প্লাস হয়ে গেল যদি তোমার থার্ড ইয়ার তোমার সেভেন্টি ফাইভ হৈ যায় এটা তোমাদের ফোর্থ ইয়ের পড়ি পেলে আক পিএচ ডি পাৰিবা তো এইবিলাক সুবিধা আমাৰ নতুন শিক্ষা হবলৈ গিয়া চারি বছৰ পাঠ্যক্রম মানে চাৰি বছৰীয়া ডিগ্ৰী পাঠ্যক্ৰমৰ এইবিলাক কিছুমান সুবিধা হৈছে কিন্তু এটা কথা আমি যদি আমাৰ মানে ভালদৰে পঢ়োঁ পাৰ্চেণ্টেজ ভালকৈ লওঁ বা এটেণ্ডেঞ্চৰ কথাও থাকিব পাৰে ইয়াত ছেভেণ্টি ফাইভ পাৰ্চেণ্ট যে মই ক'লোঁ মাৰ্কছৰ কথা ইয়াত এটেণ্ডেঞ্চৰ কথাও থাকিব কিছুমান তো এটেণ্ডেঞ্চত থাকিব লাগিব ফুল বহুতে দেখা যায় যে ডিগ্ৰী সময়ত বহুতে এটেণ্ডেঞ্চ মানে কি কৰে তেওঁলোকে ভালদৰে হেৰি নকৰে ক্লাছবিলাক নকৰে তো ইয়াত এটেণ্ডেঞ্চৰ কথাও আহিব ত' তোমালোকে যদি পিছৰ অৱস্থাত গৈ তোমালোকে যদি ভালদৰে পঢ়া তোমালোকৰ কিন্তু বহুতখিনি কষ্ট কমি যাব আৰু তোমালোকে ৰিৱাৰ্ড হিচাপে ফ'ৰ্থ ইয়েৰ পিছতে তোমালোকে পি এইচ ডি কৰিব পাৰিবা তো হয়তো আৰু কিছুমান ইনষ্ট্ৰাকশ্যন থাকিব পাৰে সেইটো ভালদৰে ক্লিয়াৰ হ'ব যেতিয়া সেইটো বস্তু আমাৰ এপ্লিকেবল হ'ব তেতিয়া সেইখিনি বস্তু আৰু ক্লিয়াৰ হ'ব আৰু আমি ভালদৰে আলোচনা কৰি পাৰিম কথাখিনি তো এইখিনি আছিলে বহুতো ছাত্ৰ ছাত্ৰী সেইটো কনফিউজন আছে যিহেতু কৈছে শিক্ষামন্ত্ৰীয়ে যে অহা মানে একাডেমিক ইয়েৰ পৰা কি হ'ব ক'ৰ্থ কেয়াৰটো মানে হেৰি হৈ যাব এপ্লিকেবল হৈ যাব ত' বহুতে চিন্তাত আছে যে কি হ'ব এতিয়া কি কৰিব লাগিব কি কৰিব নালাগিব ত' ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিবা বহুতে কনফিউজন আছে হয়তো এইখিনি কথা শুনি তেওঁলোকৰ ভাল লাগিব আৰু তেওঁলোকৰো পঢ়িব মন যাব আৰু সকলোৱে এতিয়া মানে ডক্টৰে ভিডিঅ' লাভ কৰিব পাৰিব তো আজিৰ ভিতৰতে এতিয়া শেষ কৰিলোঁ কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট বক্সত জনাবা তো এতিয়া আজিৰ ভিতৰত এটা শেষ কৰোঁ কি পোৱা চিংকিউ কেনাৰ